নমস্কাৰ ছাত্ৰ তেওঁক স্বাগতম জনাইছোঁ আছাম টিচি ইউটিউব চেনেলটোলৈ। মই যে আপোনাৰ মাজত লৈ আহিছোঁ ক্লাছ 8ৰ অসমীয়াৰ নিয়ৰ কবিতাটিৰ প্ৰশ্ন উত্তৰখিনি সকলোৱে ভালদৰে শুনি যাব। যদি মোৰ চেনেল নতুন চেনেল ছাবস্ক্ৰাইব কৰিব, মোৰ চেনেল নতুন সকলোৱে নতুন চেনেল অৱহেলা নকৰিব, সকলোৱে এটা এটা ছাবস্ক্ৰাইব কৰি মোক চেনেলটো আগবঢ়াই নিব। তাৰে আশা কৰি মই যি ক্লাছ আৰম্ভ কৰিছোঁ। নমস্কাৰ, জয় অসম। কবিতাটোৰ কবি হ'ল চন্দ্ৰকুমাৰ আগৰৱালা। উত্তৰ লিখা 2 নম্বৰ, ক মুকুতা মণিটি বুলি কবিয়ে কিহক বুজাইছে? উত্তৰ, মুকুতা মণিটি বুলি কবিয়ে নিয়ৰ টোপালক বুজাইছে। 6 নম্বৰ, নিয়ৰক কবিয়ে কাৰ কাৰ লগত তুলনা কৰিছে? উত্তৰ, নিয়ৰক কবিয়ে নিশাৰ তৰা আৰু মুকুতা মণিৰ লগত তুলনা কৰিছে। গ 9 নম্বৰ, নিয়ৰে হিয়াত কি সাঁচি থোৱাৰ কথা কৈছে? উত্তৰ, নিয়ৰে নিজম আকাশৰ নিচুক কথাটি হিয়াত সাঁচি থোৱাৰ কথা কৈছে। 10 নম্বৰ, ফুলনিত কি ছিগি ৰৈ গ'ল? উত্তৰ, ফুলনিত নিশা নাচা নাচনীৰ ডিঙিত মণি ছিগি ৰৈ গ'ল। 11 নম্বৰ, কবিয়ে কি সৰি থকাৰ কথা কৈছে? উত্তৰ, কবিয়ে নিশাৰ তৰা এটি নিয়ৰ হৈ সৰি থকাৰ কথা কৈছে। 3 নম্বৰ, কবিতাটোৰ মূলভাৱ চমুকৈ লিখা। উত্তৰ, প্ৰতিমাৰ খনিকৰ কবি চন্দ্ৰকুমাৰ আগৰৱালাদেৱৰ দ্বাৰা ৰচিত নিয়ৰ এটা ৰোমান্টিক কবিতা। কবিতাটিত কবিয়ে প্ৰকৃতিৰ উপাদান নিয়ৰক বিষয়বস্তু হিচাপে লৈ কল্পনাৰ ৰহণশাৰী সুন্দৰভাৱে উপস্থাপন কৰিছে। প্ৰকৃতিৰ ৰূপ বৈচিত্ৰ্যই মানুহৰ মনলৈ কঢ়িয়াই আনে অনাবিল সুখ। প্ৰতিটো পুৱাই আমাৰ অজানিতে দি যায় আহাৰ বতৰা। এই বৰ্ণনাময় বাৰ্তাৰ অন্যতম বাহক হ'ল নিয়ৰ। মুকুতা সদৃশ নিয়ৰ কণাবোৰ ঘাঁহ বনৰ ওপৰত কাহিলী পুৱাতে জিলিকি থকা দেখিলে আমাৰ মনলৈ নানা ভাৱ অহাটোৱেই স্বাভাৱিক। কবিয়ে নিয়ৰক নিশাৰ আকাশৰ পৰা সৰি পৰা তৰা নিত্যৰতা পৃথিৱীৰ ডিঙিৰ পৰা ছিঙি পৰা একোটা মণি অথবা পুৱাৰ পোহৰত খেমেকি উঠা এটোপাল চকুপানীৰ লগত তুলনা কৰিছে। 4 নম্বৰ, শব্দ সম্ভাৰ আৰু অভিধান চাই তলৰ শব্দবোৰৰ অৰ্থ লিখা। উত্তৰ, শব্দ অৰ্থ ফটিক, স্বচ্ছ, নিৰ্মল, পৰিষ্কাৰ। শুভে শুৱনি কৰি তোলা, হেঙুলি, হেঙুল বৰণীয়া, নিজম, নীৰৱ, নিচুক, কান্দোন, সামৰিক স্থিৰ হ। 5 নম্বৰ, প্ৰসংগ সংগতি দৰ্শাই বাক্য কৰা। নিজম আকাশৰ নিচুক কথাটি হিয়াত থৈছে সাঁচি, কোন কাহিনীৰ সপোন দেখিছে, কোনে হাইছিল নাচি। উত্তৰ, নিজম আকাশৰ নিচুক কথাটি হিয়াত থৈছে সাঁচি, কোন কাহিনীৰ সপোন দেখিছে, কোনে হাইছিল নাচি। 6 নম্বৰ, আমাৰ পাঠৰ অন্তৰ্গত প্ৰতিমাৰ খনিকৰ কবি চন্দ্ৰকুমাৰ আগৰৱালাদেৱৰ দ্বাৰা ৰচিত নিয়ৰ নামৰ কবিতাটিৰ পৰা তুলি দিয়া হৈছে। ৰাতিপুৱা ফুলৰ পাহিত পৰি থকা নিয়ৰ টোপালক নিশাৰ আকাশৰ পৰা সৰি পৰা তৰাৰ ৰূপত কবিয়ে কল্পনা কৰিছে। সেই প্ৰসংগত উক্ত কবিতা ফাঁকি তুলি দিয়া হৈছে। প্ৰকৃতিৰ ৰূপ বৈচিত্ৰ্যই মানুহৰ মনলৈ কঢ়িয়াই আনে, প্ৰতিটো পুৱাই আমাৰ অজানিতে দি যায় আহাৰ বতৰা। এই বৰ্ণনাময় বাৰ্তাৰ অন্যতম বাহক হ'ল নিয়ৰ। মুকুতা নিয়ৰ টোপালবোৰ কবিৰ মনত যে আকাশৰ পৰা সৰি অহা তৰাহে নিয়ৰ শব্দৰ আকাশৰ নিচুক কথা হিয়াত সাঁচি ৰখা তৰাটিয়ে যেন সৰগৰ টোপনিতে সপোন দেখিছে। এই সপোনত হাঁহি নৃত্য কৰোঁতে যেন মণি ছিঙি ৰৈ গ'ল। আজিৰ ক্লাছত ইমানখিনি আছিল। নেক্সট মই আৰু বাকীখিনি দিম। সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আহক যাতে আগলৈ এনেকুৱা ধৰণৰ ক্লাছবোৰ পাই থাকে। তাৰে আশা কৰি মই আজি ইমানতে সমাপ্ত কৰিছোঁ। নমস্কাৰ, জয় অসম।